जय गुरु शंकर सर्व गुणा कर जाकेरि नाहि केउ पामो तुम्हारी शरण को रेनु खत कुति बारे को करू प्रणाम बारे को करू प्रणाम। আজন্মর সেবার স্থলী প্রভু সমস্ত আই মাতৃবৃন্দ বন্ধু বান্ধব আপনা সব সমস্ত জনে আজি এই ভক্ত পরিয়ালটি কারণে আপনা সব আমি সমস্ত জন অতিকে সৌভাগ্যবান, কিয়নো আজি আমি সমস্ত জনে এভাগ মহান লাভর সমভাগী হলো। ভগবান কৃষ্ণই কইছে যে ইয়ম লব্ধা চা পরম লাভম মন্যতি নাধিকম তত্তত ইয়স্মিন স্থিত ন দুঃখেন গুরু নাপি বিশাল্যতে। ইয়ম লব্ধা চা পরম লাভম অর্থাৎ আপনা সব সমস্তজনে যোৱাকালিৰ পৰা আজি পর্যন্ত যি গুরু দেও নাম ভকতৰ যি মহা আনন্দ লাভ আপনালোকে কৰিছে, এই মহানন্দ কোনো পার্থিব জগতৰ বজাৰত কিনিবলৈ পোৱা বস্তু নহয়। এইভাগ মহানন্দ এই পৰম অমৃতৰ ভাগ আপোনাক সমস্তজনে সমভাৱে গ্ৰহণ কৰিব পৰা এই ব্যৱস্থাটো কেৱল কৃপালু গুৰুজনৰ আদৰ্শতহে নিহিত হৈ আছে। সেইকাৰণে এইভাগ লাভ অকণমান যদি আপোনাৰ আমাৰ হৃদয়ত অংকুৰিত হৈ যায়, লগে লগে আমাৰ মনবোৰ এনেকুৱা হয় চা অপৰম লাভম অন্য লাভৰ কাৰণে মন্যতে নাধিকমে তত্তত, আৰু বেলেগ লাভৰ কথা আৰু মনলৈ কেতিয়াও নাহে। যাই নহওক, প্ৰভু সমস্ত আই মাতৃবৃন্দ, যেতিয়া কৃপালু গুৰুজন বস্তুৱে দিনক দিনে ঐশ্বৰিক কৰ্মৰাজিৰ জৰিয়তে সমস্তজন নরনারীর মাজত এজন ঈশ্বর যে ঐশ্বরিক শক্তিরে যে শক্তিমন্ত, এই কথাটো সমস্তজন অনুরাগী ভকতে যেতিয়া জানিব পারিছিল, তেতিয়া কৃপালু গুরুজনক এদিন গুরুজনের অনুরাগী ভক্ত সমস্তে এখার কথা জনাইছিল, বা তাহানির গোকুল বৃন্দাবনবাসীক দেখুন কৃষ্ণই সপ্তবৈকুণ্ঠ দরখাইছিল, তোমরাই কিবা আমাক দরখাব নোৱাৰিবনে, এইবুলি কথাখার অবগত করাত কৃপালু গুরুজনের মনত কথাখার লাগি গল। আর গুরুজন বস্তুয়ে চিন্তা করিলে যে একশরণ নাম ধর্ম সমস্তজন নরনারীর হৃদয়ত বিশেষ ধরনে রোপণ করিবৰ কারণে কেবল শাস্ত্রর কথারেই নহব, সেই শাস্ত্রত বর্ণিত সমস্ত কথাসমূহ যদি তাক অভিনয়ৰ মাধ্যমেদি আঁত ধৰিব পৰা যায়, দাঙি ধৰিব ৰূপায়ণ কৰিব পৰা যায়, নিশ্চয় সমস্তজন নৰনাৰীয়ে শাস্ত্ৰৰ গৃহতত্ব কথাসমূহ অভিনয়ৰ মাধ্যমেদি সহজে বোধগম্য হ'ব। এই কথাটো গুৰুজনেও চিন্তা কৰি গুৰুজনে ভাবিলে যে এভাগী নৃত্য আৰম্ভ কৰিবলৈ হ'লে তে বাদ্যযন্ত্ৰ লাগিব, আৰু বাপ সমস্তে জানিব বিচাৰিছে যে সপ্তবৈকুণ্ঠ দৰ্শন কৰাব লাগে। এই কথাটো মৰ্মে গুৰুজনে কি কৰিলে, কেইভাগমান বিশেষ বাদ্যযন্ত্ৰ প্ৰয়োজন হ'ব, সেইকাৰণে ও ৰাম ৰাম কপিলি মুখৰ পৰা কুমাৰ মাটি খোল গড়াইল শঙ্কর গো হাই। মন করকসন,
যে খোল এভাগ লাগিব, খোলোভাগ গঢ়াবলৈ যাওঁতে কোনে গঢ়াব, কমাৰে গঢ়াব নেকি, কাঠমিস্ত্ৰীয়ে বনাব নেকি, নহয় নাই, মাটিৰে বনাব লাগিব। গতিকে মাটিৰ কাম কোনে কৰিব, কুমাৰসকলেহে কৰে। গতিকে কুমাৰসকল সেইখিনি সময়ত গুৰুজনে চিন্তা কৰা সময়ত কুমাৰসকলৰ গাঁও এখন আছিল নগাঁৱৰ কপিলীমুখত। এই কপিলীমুখৰ পৰা কেইজনমান কুমাৰ গুৰুজনে আমন্ত্ৰণ কৰি আনিলে আৰু কি কৰিলে, কুমাৰসকলে জীৱনত কলহ টেকেলি চৰুমলা বনাই পাইছে, কিন্তু এনেধৰণৰ খোল বাদ্যৰ এভাগ খোলা তৈয়াৰ কৰাটো কুমাৰসকলৰ অভিজ্ঞতাৰ দূৰত। গতিকে গুৰুজনক জানিব বিচাৰিলে, বাপ এইভাগ খোলা মানে কেনেকুৱা ধৰণৰ কি কথা। ইয়াৰ গুৰুজনে গোটেই ড্ৰয়িংটো গোটেই আঁচনিটো দৰখালে যে এনেকুৱা হ'ব লাগিব, ইয়াৰ বাওঁফালে মুখ থাকিব আৰু সোঁফালেও মুখ থাকিব, দুমুখীয়া হ'ব। বাপ এই দুইভাগ মুখৰ জোখটো দিবলৈ হওকচোন, কোনফালে কিমান আঙুল বহল হ'ব লাগিব নে দুইফালে সমান হ'ব লাগিব, এই কথাটো গুৰুজনৰ পৰা জানিব বিচাৰিলে। তেতিয়া গুৰুজন বস্তুৱে কি কৰিছিল, খোলভাগৰ বায়াফালে নিজৰ আঙুলিৰে 13 আঙুল জোখ দিলে যে বাওঁফালে খোলভাগৰ মুখখন 13 আঙুল হ'ব লাগিব, আৰু সোঁফালে খোলভাগৰ মুখখন 7 আঙুল বহল হ'ব লাগিব। তাৰমানে তাত এটা অৰ্থ নিহিত হৈ আছে যে বাওঁফালে 13 আঙুল বহল মানে 12জন বৈষ্ণৱ লগত দেৱতত্ব প্ৰতিষ্ঠা কৰিছে, 12 × 13, গতিকে 13 আঙুলৰ জোখ হ'ল। সোঁফালে 6জন ভকত লগত দেৱগুপ্তত্বও প্ৰতিষ্ঠা কৰিছে, 6 × 7, গতিকে এই দেৱটো তীৰ্থটো কৰি ভকতে সেৱৰ বৈষ্ণৱৰ লগতো 12জন বৈষ্ণৱ তত্ত্বৰ লগতো দেৱতত্ব নিহিত হৈ আছে, আৰু 6জন ভকতৰ লগতো দেৱতত্ব নিহিত হৈ আছে। যিহেতু দেৱটো তীৰ্থটো কৰি ভকতে সেৱৰ, সেইকাৰণে আজিকো পৰিমিত আমাৰ কি হয়, আমি যেতিয়া খোলভাগ আগবঢ়াই থওঁ আৰু এই ডাঙৰ ভাগটোৱেতো আগবঢ়াই থ'ব লাগে, বহল মুখৰ ভাগটো নথওঁ, সেই থাকে সৰু ভাগটো যে আগবঢ়াই থওঁ, তাৰ কাৰণটো হ'ল সেইটোৱেই যে আমি সদায় ভকত আগ, মূৰমহা ভকতৰ সমকোণ আছে, স্বয়ং ভগৱন্ত বস্তুৱে কৈছে, ও মই ও মহা ভকতৰ ফুৰুপাছে পাছে। যিহেতু ভকত তত্ত্ব মহান, সেইকাৰণে খোলটোৰ সৰুভাগ সদায় আগ কৰি থোৱা হয়। তাৰপিছত গুৰুজন বস্তুৱে দেখিলে যে খোলভাগ হ'ল, তাল লাগে নহয়, ও ৰাম পঢ়াৰ কঢ়াৰ বনাই তাল কঢ়াই ল ভূ পাতি খুটি আদি তাল নাম দিল। নগাঁৱৰ পহাৰ নামৰ ঠাইডোখৰৰ পৰা কেইজনমান কঁহাৰ আনিলে, বোলে বাপ কি কাম, বোলে এনেকৈ এনেকুৱা ধৰণৰ তাল নিৰ্মাণ কৰিব লাগে। বনালে কঁহাৰসকলে, বনোৱাৰ পিছত জানিব বিচাৰিলে, বাপ এইযোৰ যে বৰ ডাঙৰ তাল, এইযোৰ কি বুলি কোৱা হয়, বোলে ভৌ তাল, এইযোৰ প্ৰসংগত বজাবলৈ হ'ব, বোলে ইয়াতকৈ অলপ সৰুযোৰ পাতিতাল, এযোৰ গায়নত বজাবলৈ হ'ব, একেবাৰে সৰুযোৰ বোলে সুতিতাল, এইটো নৃত্য গীতত ভাওনাত ব্যৱহাৰ কৰা হ'ব। তাল নিৰ্মাণ হ'ল। তাৰপিছত তাত পাছে দবাগুত শংকৰে নিৰ্মিল। ভকতসকলে জানিব বিচাৰিলে, বাপ এইভাগ যে বহল মুখৰ বৰ তেতুৱাকৈ এইভাগ কি বাদ্য হ'ব। তাত পাছে দবাগুত শংকৰে নিৰ্মিল স্বৰ্গৰ দুন্দুভি বুলি সবাতে কহিল। বাপ বোলে এইভাগ স্বৰ্গত দেৱতাসকলে বজোৱা দুন্দুভি, আৰু সেই দুন্দুভি ভাগৰ নামে আমাৰ ইয়াত দিয়া হওক আজিৰ পৰা দবা। সেইকাৰণে আমাৰ চাবচোন, সূত্ৰ যেতিয়া অভিনয় কৰি আছে, মানে সহযোগী বৈঠকী বাপ সমস্ত খুঁদিলে, আহে সংগী আকাশে কি বাদ্য বাজত্ব। আমাৰ সংগীসকলেও কৈ উঠিল, আকাশে দেৱ দুন্দুভি বাজত্ব।
আৰু আমি বজাই দিলোঁ খোল ভাগ। হলনে বাৰু কামটো? আৰে আমাক সুধিলে সূত্ৰই যে তোমাৰভাৱে বজাই থকা খোলৰ তালে তালে মই নাচি আছিলোঁ, হঠাৎ আকাশমাৰ্গত এভাগ ধ্বনি শুনিছোঁ, বাদ্যধ্বনি। কি বাদ্য? আমি ক'লোঁ যে আকাশে দেৱদুন্দুভী বাজত। আমি বজালোঁ ইয়াত খোলটো, কি হ'ল কথাটো? অকামিলা হ'ল। সেই সূত্ৰে যিহেতু আমি জানিব লাগে এইবোৰ কথা, এইকাৰণে এনেকৈ ভাওনা এভাগ উদ্বোধন কৰা নাযায়, কিন্তু ভাওনা এভাগ উদ্বোধনৰ শিতানত আমি এই কথাবোৰ জানিব লগা নিশ্চয় আছে। আমি নিজে কৈছোঁ কিন্তু নিজে নাজানো যে দেৱদুন্দুভী বুলি কৈ দিলোঁ। আৰে বজাব লাগিছিলতো দেৱদুন্দুভীয়ে। এই দবাভাগক যে দেৱদুন্দুভী বুলি কয় সেই কথাটো আমি নাজানো, নাজানো। আমি বহুত কথা নাজানো, ভাওনা মানে কি তাকে নাজানো, চিহ্ন যাত্ৰা চিহ্ন মানে কি তাকো নাজানো। এভাগ গুৰুজনৰ নাটকত সাত প্ৰকাৰ ৰস থাকে, কি কি সাত প্ৰকাৰ ৰস এইবোৰ কথা নাজানো। এই কথাবোৰ জানিবৰ কাৰণে আমি নিশ্চয় এই এনেকুৱা অনুষ্ঠানৰ ভাওনা অনুষ্ঠানৰ উদ্বোধন বুলি নহয়, গুৰুজনাৰ কলাকৃষ্টি সাহিত্য সংগীত সংস্কৃতি বিষয়ক আমি কিছু উপলব্ধি আমি লাভ কৰিব পাৰোঁ। সেইকাৰণে এই কাৰ্যসূচীভাগ বৰ দৰকাৰ। যাই নহওক, আমি যিহেতু ক'লোঁ আকাশে দেৱদুন্দুভী বাজত, এতিয়াহ'লে প্ৰথম ধ্বনিত কৰিব লগা বাদ্যভাগ হ'ল দবা। লগত খোলো সংলাপ কৰক কোনো কথা নাই, কিন্তু দবা ধ্বনিত হ'ব লাগে। তাৰপিছত গুৰুজনে দেখিলে যে এই অসম অঞ্চলত আৰু এভাগ পৰম্পৰাগত পুৰণি বাদ্য প্ৰচলিত হৈ আছে, সেইভাগ হ'ল যাৰ নাম মৃদংগ। আমাৰ সমাজত এতিয়া এনেকুৱা হৈছে যে মৃদংগ গুৰুবাদ্য নহয় নহয়, গতিকে গুৰুবাদ্য নহয় বুলি এলাহ কৰোঁতে কৰোঁতে, অনীহা কৰোঁতে কৰোঁতে আজি মৃদংগৰ সংস্কৃতি আমাৰ সমাজত নাই। এৰাম পূৰ্বে আসামত হবে মৃদংগ বজাই, খোলৰ বাজনা মাত্ৰ শংকৰে কৰাই। পূৰ্বৰ পৰাই অসম প্ৰান্তত এইখন আমাৰ দেশত সমাজে মৃদংগৰ সংস্কৃতি জীয়াই ৰাখিছিল, কিন্তু গুৰুজনেহে আমাৰ খোলৰ নিৰ্মাণ কৰোঁতা, গুৰুজনে খোলৰ সৃষ্টি কৰিছে। ইৰাম অদ্যপিও আসাম দেশে মৃদংগ বজাই, মৃদংগৰো তাল সুৰ শংকৰে কৰাই। এতিয়াও আমাৰ সমাজত মৃদংগৰ সংস্কৃতি আছে কম বেছি পৰিমাণে হ'লেও, কিন্তু আগত যাৰ যি মন যায় মৃদংগৰ কোনো তাল মিল ইজনৰ লগত সিজনৰ মিল নাছিল। গতিকে গুৰুজনে দেখিলে যে মৃদংগ এইভাগ গন্ধৰ্ব বাদ্য, দেৱবাদ্য, ভাল বস্তু, গতিকে এইভাগৰ বজোৱাৰ খালী তাল কেনেধৰণৰ হ'ব লাগে এই কথাটো জনা নাই, গতিকে সেইকাৰণে গুৰুজনে মৃদংগৰো তাল সুৰ শংকৰে কৰায়। এতিয়া বাদ্যসমূহ হ'ল, হোৱাৰ পিছত গুৰুজনে কি কৰিলে, এভাগে নাটক লিখিব লগা হ'ল। সপ্তৰখে শংকৰে যে নাটক লিখয়, শুনিও ক সপ্তৰখ ইহাৰ নিৰ্ণয়, গায়ন বায়ন হবে সভা জয় কৰে, সূত্ৰ নাট্য গণে ৰখি কৰ মনহৰে। এভাগ নাটকত সাত প্ৰকাৰ গুৰুজনে ৰস সন্নিৱিষ্ট কৰিছে। এই সপ্তৰসৰ ভিতৰত প্ৰথম ৰস হ'ল গায়ন বায়ন। চাবচোন, যিমানেই কোহাল হৈ নাথাকক লাগিলে গায়ন বায়ন যেতিয়া মাংগলিক হৰিধ্বনি দি আৰম্ভ কৰি দিয়ে, সভাত যিমানেই কোহাল হৈ নাথাকক, সভা অকণমান সময়ৰ কাৰণে হ'লেও হুলস্থুল মৌনতা হৈ যায়, হুলস্থুলহীন হৈ যায়। সকলোৱে একান্ত মনে শ্ৰৱণ কৰা, দৰ্শন কৰা কামত লাগি যায় আৰু। গতিকে গায়ন বায়ন হ'ল নাটকভাগৰ প্ৰথম ৰস। তাৰপিছত আহিলে সূত্ৰ আৰু বৈঠকী, সূত্ৰ নাট্যগণে মানে বৈঠকীসমূহ। সূত্ৰ নাট্যগণে যেতিয়া নেকি সূত্ৰই গীতৰ মাধ্যমেদি ৰংগমঞ্চলৈ আগবাঢ়ি আহিল, অভিনয় আৰম্ভ হ'ল, লগত সহযোগ কৰিলে বৈঠকী সমস্ত বাববৃন্দে, যাৰ প্ৰভাৱত পৰিৱেশটো এনেকুৱা হ'ল, ৰসিক ভকতসকল যে আমাৰ থাকে সমাজত,
দৰ্শনাৰ্থী থাকে ৰখিক, এই ৰখিকসকলৰ মনত আনন্দ পায়। তাৰপিছত গুৰুজনে দেখিলে যে গীত দিব লাগিব এভাগে নাটকত, ইৰাণ গীত অৰ্থ বুজি দেক বিগ্ৰহ ধলোক ব্ৰজাৱলী বুজি দেক গ্ৰামবাসীলোক। গীত দিলে মন কৰকচোন কিমান ভাল লাগে, আৰে আ এ জগত গুৰু কয় পৰ দেশ হৰিও। ইমান ধুনীয়াকৈ যেতিয়া বৈঠকী বাপ সমস্তে ৰাগত ৰাগ দি টানিব, ইমান মজা লাগে, ইমান গাম্ভীৰ্য প্ৰকাশ পায়। আৰু এই গীতৰ অৰ্থ বুজিবে কওঁ দিগ্ঞ সদ্ভ লোক, সভাৰ মাজত বহি থকা গুণী জ্ঞানী সাধুসন্ত অত্যন্ত জ্ঞানী পণ্ডিত প্ৰবৰ লোকসকলে এই গীতৰ অৰ্থৰ পৰা ৰস পান কৰিব পাৰিব। তাৰপিছত ব্ৰজাৱলী, আহে সভাসদ লোক হামু জাগৰি কথা কহিছি হুহি পৰম ব্ৰহ্ম উহি সভা মধ্যে প্ৰৱেশ কৰি আৱত তাক দেখ শূন্য নিৰন্তৰে হৰি বোলহ। মানে ব্ৰজাৱলী, সৰ্বসাধাৰণ মানুহে সম্পূৰ্ণ হিন্দীও নহয় ব্ৰজধামৰ যিটো ভাষা, এই ভাষাটো গুৰুজনে বস্তুৱে নাটকত 4 নম্বৰ ৰস হিচাপে ব্যৱহাৰ কৰিছে। তাৰপিছত কি কৰিলে শ্লোক, এৰাম পণ্ডিতে বুজিবে শ্লোক কৰিলা ৰচন সৌমুখা বুজিবে ক অগমূৰ্হজন। চৌমুখা গুৰুজনে সন্নিৱিষ্ট কৰিছে, যিমানেই যত্ন নকৰক আখৰাত, যিমানেই চেষ্টা নকৰক লাগিলে কম বেছি পৰিমাণে আমাৰ শিল্পীবৃন্দৰ কিবা ত্ৰুটি বিচুটি থাকিবও পাৰে, এই থাকিলেও দায় নাই। এই কথাটো কৈছে যে শুদ্ধ বা অশুদ্ধ তথাপিতো কৃষ্ণ নাম এহিমতে সপ্তৰস আতি অনুপান। এই সপ্তৰসযুক্ত এভাগ যেতিয়া নেকি ভাওনা মানুহে আগ কৰে, আজি বাপজনাৰ ভক্ত পৰিয়ালটিয়ে আগ কৰিলে, কিয় আগ কৰিলে, বহুজনে আগ কৰে, কিয় আগ কৰে, এই দিশটোৰ বিষয়েও গুৰুজনে মন্তব্য কি বুলি প্ৰকাশ কৰিলে মন কৰিব লগা। গুৰুজন বস্তুৱে এই কথাষাৰ সম্পৰ্কত কৈছিল, শুদ্ধ বা অশুদ্ধ তথাপিতো কৃষ্ণ নাম এহিমতে সপ্তৰস আতি অনুপান। ওৰাণ সপ্তৰসে সপ্ত মহা জগ ভাই এতেকে শেষৰ বলোকে ভাৱনা কৰাই। সপ্তৰসযুক্ত যদি এভাগ ভাওনা মন্থস্থ কৰা হ'ল বা অভিনয় কৰা হ'ল, তেতিয়া হেনো কি হয়, আমাৰ যে পৰম্পৰাগত এটা শব্দ আমি শুনি আছোঁ, হেৰা 7টা বৰ্ষবাহৰ মূল্য যি, এভাগে নাটকৰ মূল্যও সিমান। সেই কথাটোকে গুৰুজনে তেতিয়াই কৈ থ'লে, সপ্তৰসে সপ্ত মহাযজ্ঞ ফল পায় এতেকেহে সৰ্বলোকে সাধুলোকে ভাওনা কৰায়। প্ৰভু সমস্ত আই মাতৃবৃন্দ, গুৰুজনাৰ ভাওনা সংস্কৃতিৰ বিষয়ত বহুতখিনি কথাই ক'ব লগা আছে, তথাপিতো আপোনাক সব অভিনয়মুখী, আপোনাক সবে অভিনয়ৰ কাৰণে অপেক্ষাৰত। সেইকাৰণে গুৰুজনাৰ সংস্কৃতিৰ দিশটোত আমি বিশেষ ধৰণে চৰ্চা এভাগ বিশেষ সভা যদি পাতি বহোঁ তেতিয়া বেলেগ কথা, এনেকুৱা সময়ত বৰ লৰালৰিও হয়। গতিকেলৈ আমাৰ অভিনয়ৰ কাৰণে অপেক্ষাৰত সমস্তজন ৰাইজ, আজি যিহেতু যিমানেই নহওক লাগিলে আমাৰ শিল্পীবৃন্দই অশেষ চেষ্টা কৰিছে, আৰু এই ভক্তপ্ৰাণ পৰিয়ালটিৰ আকুল আহ্বান মৰ্মে তাৰা সমস্তে অভিনয়ৰ কাৰণে আগবাঢ়িছে। এই সপ্তৰসযুক্ত ভাওনাভাগ অভিনয়ৰ মহামাহাত্যৰ প্ৰভাৱে ভক্ত পৰিয়ালটি উত্তৰ আমি কল্যাণ কামনা কৰিলোঁ। জন্মে জন্মান্তৰে প্ৰভু ভগৱন্ত বস্তুৱে গুৰুদেউ নাম ভকত চাৰিমঠি বস্তু জানন্তা বোধ কৰক, নাম মংগল গৃহ মধ্যে সুমংগল প্ৰকাশ কৰি
জন্মে জন্মান্তরে তোমরা সমস্ত সংগত ঠাইদি পরিয়ালতে কৃপা করিব। আমিও পুনের গুরুজনার এভাগে সজ ঘোষার সত্যি তোমরা সমস্ত তথা প্রভু ভগবন্তর চরণের সেবা ধরবলে যার প্রাক্ষণতে আমি আজি এই ভাওনা এই অনুষ্ঠান ভাগর বিষয়ে দুই এটি কথা আপনা সবর সম্মুখত রখা হল। ইয়াত নিশ্চয় আমার ভুল ত্রুটি দায় আছে, আপনা সবে ক্ষমা গুণে আমার অপরাধ মার্জনা করিব। আর একসারকে কয় আজি এই মহান অনুষ্ঠান ভাগর শুভ উদ্বোধন হল করা হল বলে ঘোষণা করা হল। কৃষ্ণ ইরাম অপরাধ বিনাশন তোজনা বনারায়ণ জানি নামে পখিল শরণে আন গতি নাহিকে মরণে অপরাধ ক্ষমা করি তুমি দয়াশীল হরি মোক রক্ষা কোহরি উসরণে রামক রক্ষা কোহরি উ